হেল্ল' ভৰিৱান দিছ ইজ মান অৱেলক বেক টু ইউৰ ফেভৰেট চেনেল বায়ুগেন আজি আমি ট্ৰান্সলেচন বিষয়ে পঢ়িব আজি আমি ক'ম পঢ়িব ন ট্ৰান্সলেচন বিষয় পঢ়িবা তিভিয় ক্লাছ দেখি ট্ৰান্সক্ৰিপশন বিষয়ে দেখিছিলে কেমিতি ডি এন এ ৰু আ এ হ'ল এম আৰ এন হওক ল' আজি দেখিবা যম আ এন কেমি প্ৰিয়াৰি হ'ব तो आमर जी जो बॉडी फंक्शन जहाँ भी है प्रोटीन दरकार ना कि एम आर एन दरकार तो जो प्रोटीन आमर दरकार प्रोटीन दरकार तो जहाँ भी जेकोसी बडी गोटे रिएक्शन पाई जहाँ भी हो प्रोटीन दरकार तो प्रोटीन टा कौटू आसला ट्रांसलेशन रु आसला तो एम आर एन टा ट्रांसलेशन क्रांसलेसन कोन दरकार एम आर एन दरकार एम आर एन दरकार आर आर एन दरकार है डिटेल्स रे पड़वा तो देखो टीआरएन दरकार তনটা আৰম্ কয়ে ন প্ৰটিন তিয়াৰ কৰি তাক ক'লে ট্ৰান্সলেচন ক'লে আমি আমি বুজি পঢ়ি থাকিলে ট্ৰান্সক্ৰিপশন কেমি এম আৰ নাই যানেকে ট্ৰান্সক্ৰিপশন ভিডিঅ' দেখি ন ত আমি ডেছক্ৰিপচন ট্ৰানসক্ৰিপশনৰ ভিডিঅ' দিদ কি আম গ্ৰুপ্ৰে যাইকি প্লেষ্ট যাইকি

ত এম আৰ এন ক'ৰ তিয়াৰ হ'ল আমাৰ ডি এন এম হ'ল আমাৰ হ'ব ন্যুক্লিঅছ ভিতৰত এম আৰ এন তিয়াৰ হ'ল তম আৰ এন তিয়াৰী হৈচাৰ পৰা সেইটা হ'ল ন্যুক্লি পোৰ দেকি বাহাৰ বাহিৰে আছিলা মানে আমাৰ সাইট'প্লাজ আছিল ক'ৰবাত এম আৰ এন আছে এইটো ষ্টাৰ্ট হ'ব ক' আমাৰ ট্ৰাঞ্চলেচন ষ্টাৰ্ট হ'ব তাৰমানে আমাৰ এম আ এনৰু কণ তিয়াৰী হ'ব প্ৰিয় হ'ব তো প্ৰনাক আমি কয় পলিপেপ্টাইড কয় পলি পেপ্টাইড

এত বুঝি প্রোটিন বিষয় বুঝি এলাকা তাপরে দেখা আমি যে আমার আর্ এন রইলা এ যে আর্ এনএ রা তো আর্ এনএরে কিছু ইনফর্মেসন অ ভিতরে বা এমআরএন ভিতরে কিছু ইনফর্মেশন যেটা কি কোডন আকারে অনেক অডন আকারে অন্য টোটাল নেক্স দেখে যাওয়া তো কখনো আমার কডন আকারে আকার তো কডন কুয়া যায় কোণ না। আমার যে বেস্ট প্লেয়ার হলাম নাইট্রোজেন বেস্ট পেয়ার হেলা এটা হচ্ছে তিন তিনটা বেস পেয়ারি আমার কম হলানা আমার কোণ হল কডন গোটে কডন হল তো টোটাল আমার অুঝে কডন কোণ তাহলে তিনটে কডন কম করে গোটে এম্যুনটি কড আমার কতটা টোন্টি এম্যুনিটি হল তো টোয়েন্টি কিন্তু কে গোটে মানে গোটে এম্যুনিডে তিনটে কডন থাকে সরি তিনটে আমার বেস্ট পেয়ার থাকে তিনটা বেস্ট গোটে কডন হল তো দেখ

তো প্রোটিন যেপর্যন্ত করুপ টিয়ারি করু প্রোটিনটা কে লা হব কে বড় হব কমি জাঁবিয়া হলো প্রোটিন কতটা ইম্যুনি সব কেমি জাঁয়া সে যেপর্যন্ত গোটে স্টপ কড়ন ন আসি সেপর্যন্ত সে প্রোটিন টিয়ার করি চাল সেপর্যন্ত সে প্রোটিন টিয়ার করি চাল বুঝি হল কি তো যেভন আসিগুলো তো আমার তিনটা স্টপ কলা ইউ জিএজি ইউএএ তিনটে হল স্টপ

एम्यूनो एसीड आडन जो रिलेशनशिप कि जेनेटिक् हम कहले जेनेटिक कोड बोली क्वेश्चन आसीबो जेनेटिक कोड का कहबा क्या कहता एम्यूनो एसीड आज कडन भिलेसनशिप हम कहले कौन जेनेटिक् कडन है ए जो अच्छे तीन तीन ने गोटेट एमिनो एसीड हैला तो ए जो एम्यूनो एसीड कडन हम कहले जेनेटिक कडन बुझेगा तो देखो देखतापर देखो हमरो ट्रांसलेशन

তা মাথমেটিকা কালকুলেচন হিচাপে যাব নিিফ্ট এছ প্লছ থাৰ্টি এছ এই এছ হ'ব নেকি এটা চেভেণ্ট এছ হ'ব যিহেতু আমি বায়ল'জৰে পঢ়ুচু ৰবজ ইউনিট ফিফ্ট এছ ক' থাৰ্টিএছ ক'ত ফিফ্ট এছ হ'ল লাৰ্জৰ চব ইউনিট ক'লে ফিফ্টি এছ স্মলৰ সব ইউনিট ক'লে থাৰ্টি এছ ক্লিয়ৰ তো ৰবজম আৰে দৰকাৰ গোটেই হ'ল ফিফ্টি এছ সব ইউনিট গোটেই হ'ল থাৰ্টি এছ সব ইউনিট ইয়াৰে ডিটেইলছ আমি পঢ়িব থাৰ্টি এছ ক'ৰ্ড দৰকাৰ হ'ল ফিফ্ট এছ ক'ৰ কাম ক'ব ডিটেইলছৰে পঢ়িবা

आम बुझा आंटिकडन कौन, एकु, एकु, कौन कोई ले। तो एकु, एकु, एक कौन पाई आर्टिकडन कहले एक कहीं कह ट्रांसलेसन डिटेल्स पढ़ा तो से कहीं एसेप्ट आरम कले कर्टिकडन आर्म कले तो यहाँ दुपी डीआरम गोटेला सै आर एम है तो सैटा बर्तन दरकार नहीं बर्तन आम कौन दरकार ना एसेप्टर आर्म दरकार आंटिकडन आर्म दरकार तो यहाँ टीआरएन स्ट्रक्चर गला आसला एम आर एन ए एम आर एन ए

আমার ট্রান্সলেসন নোট করে নোট করব চাহুচ নোট বনাই দিও তো ট্রান্সলেসান আমার হচ্ছে তিনটা স্টেপে হব বা তিনটা স্টেজে হব গোটে হল ইনিশন থ্রি টাইপস নেই যে কি কনফিউজন হই লিখিও কি ট্রান্সলেসান থ্রি টাইপস থ্রি হব যেমি বর্তমানে আমি ছোট অনেক ছোট লে তাপর টিকি বড় হলে তাপর টিকি বড় হলে ত আমি কয় পা আমাৰ তিনিটা টাইপস আমাৰ ক'বানে আমি তিনিটা ষ্টেজৰ আমাৰ ডেভলপমেণ্ট হ'ল সেইমি আমাৰ যি এম আৰ এন ৰ আমাৰ যি ট্ৰাঞ্চলেচন ৰ তিনিটা ষ্টেজ হ'ব ফাৰ্ষ্ট হ'ল ইনিচিয়েচন লেখি দিয়ে যি মানে তাৰপৰা হ'ল চেকেণ্ড হ'ল ইলংগেচন ত থাৰ্ড হ'ল ক' আমাৰ টৰ্মিনেচন ইনিেচন ক' হ'ব ট্ৰাঞ্চলেচন ইনিচিয়েচন হ'ব ষ্টাৰ্টিং হ'ব ইলংগেচন মানে যি পলিপেপটাইড বা প্ৰ'ট তিয়াৰ হৈহি যাব টৰ্মিনেচন মানে এটা প্ৰ'ট তিয়াৰী হ'ব সেইটোৱে চেপাৰেট হৈ যাব হাৰি যাব ক্লিয়াৰ হ'ল মানে প্ৰ'টিন চিন্থেচিছৰ ষ্টপ হৈ যাব টৰ্মিনেচন হ'ব ইনিছন ষ্টাৰ্ট হ'ব ইলংগেচন প্ৰ'ট তিয়াৰ চালিবা এইপ হৈ যাব টৰ্মিনেচনে ষ্টপ হৈ যাব ক্লিয়াৰ হ'ল তাৰপৰা দেখ আমি দেখিবা নেক্সট পিকচৰ যোৱা হ'ল

বর্তমানে এই এটা ভুলে যাও বর্তমানে রাইবজম বিষয়ে দেখ গোটে কোণ হলান ই সাইড হল গোটে আমার ই সাইড গোটে পি সাইড হব কট হব না টিআরএন আইডি

বাইণ্ড কলা যেতিয়া বাইণ্ড কৰিব আমাৰ দুইটা সব ইউনিট চেপাৰেট হৈ যাব ক'ৰ হলা না আমাৰ স্মলৰ চব ইউনিট লাৰ্জৰ চব ইউনিট চেপাৰেট হৈ গ'ল বৰ্তমান এতিয়া লাৰ্জৰ চব ইউনিট পলাই আছিলা হ'ল লাৰ্জৰ চব ইউনিট যদি পলাই আছিল এতিয়া আমাৰ কম ৰা তিনিটা চাইড ৰ ইাইড ৰা পি সাইড ৰ এ চাইড ৰা তিনিটা চাইড ৰব ইউনিট্ৰ ত এম আৰ এন ক' কৰ এইড কৰ হেল্ল' এম আৰ এ স্লাইড কৰিব এই সব ইউনিট্ৰে এম আৰ এ স্লাইড কৰিব এম আৰ এ নচিব এই মু কৰো য'ত ষ্টপ কৰ সেইটি চৰি ষ্টাৰ্ট কৰাৰ লাগি গ'ল ত' তাৰপৰা দেখ তাৰপৰা কোন দেখ বৰ্তমান আছিকি মই কৈলি ক' বাইণ্ড কলা আই এফ থ্ৰী আছে এই বাইণ্ড কলা এই আইণ্ড কলা নেকি ই পি এটা কলৰ চুজ কৰিবা इ पी ए एटाला इटा पी एटा ए तो ये कौन कला ना आसिक बैंड कला किए ना बैंड कला आईएफ थ्री बैंड कला तो आई एफ थ्री बैंड कला सेपरेट हो तो बैंड सेपरेट हो कौन तापर करापुर तीन आसिका फैक्टर कही आई एफ वन आईएफ टू आईएफ थ्री तो आई एफ वाई कौन करा ये आइंड कर

ଫାଷ୍ଟ ପଢ଼ିଦେବା ତା'ପରେ ଆସିକି ଆଣ୍ଟି କଡ଼ନ ନେଇକି ଆସିକି ବାଇଣ୍ଡ କଲା ତା'ପରେ କ'ଣ କରିବା ନା ଏଇଟାକୁ ଆମେ କଡ଼ନ କଲେ ଯେଉଁଟାକି ଆମେ ବାଇଣ୍ଡ କରିଗଲା ତା'ପରେ ଯେଉଁ କ'ଣ କରିବା ନା ଏଇଟା କହିଲେ ଆମେ ଇନସି ଇନିସିଏଟର ଟିଆର୍ କହିଲା ହେଲା ଯେଉଁଟାକି ମିଥୋନିନକି ଆସିଲା ମିଥୋନିନ କ'ଣ ଗୋଟେ ଏମିନୋଆସିଡ଼୍ ତା'ପରେ ଆସିକି କ'ଣ କଲା ନା ଲାର୍ଜର୍ ସବ୍ଲିନ୍ ବାଇଣ୍ଡ କରିଯିବ ତ ଲାର୍ଜର୍ ସବ୍ଲିଣ୍ଟ ବାଇଣ୍ଡ କଲା ପରେ ଏଇଟା ହେଉଛି କ'ଣ କରିବେ ନା जोटा आम ए सैड्रे आसिक बैंड कर पल्ल आस पी साइड पल आसो यहाँ पर कौन है यहाँ ऐसी इ साइड एटा पी साइड ए सैड ए सीड्रे बैंड कर पल आस तो यहाँ कहीं पलिशसा कौ कौ फैक्टर आम डिपेड कला जो फैक्टर पढ़ू डिटेल्स पढ़ू पढ़िया तो यहाँ ए खाली फास्ट फंडामेट जानजो कौन एक्चुअल है तो एटा आस बैंड कला তাপরে কোন করি না এটা ইপিএস ইপিএ কোলে তারপর এটা যদি বাইন্ড কলা পুঁ ফি ইয়ে গোটে আছে টিআরএন রাখা ইয়ে বি আমুনেভারিটি আনিকি ইয়ার ইয়া যে কোডন থাকবে ইয়ার অপজিট কোডন যা বা এই কডন যা থমুনেভর্টি নিয়ে আসি বাইন্ড করে তো সি কডন ই অ্যান্টি কোডন কোডন ই অ্যান্টি কোডন আসি বাইন্ড এমতি তাপরে চলিবো তারপর কোন কেব না এই যে অমর টিআরএনটা আছে সে এটি

তাহলে ফার্ট যে টিআরএনটা আইএফ টু স বাইন্ড কাল টু সব বাইন্ড করি আসি কোণ করি না আসি কেউ পয়েন্টের না বাইন্ড করি যে এই যে ব্লক হয়ে নাই পি সাইডটা বর্তমানে ব্লক নাহলে আসি এটা কেউ সাইড র বাইন্ড কলা না পি সাইড্র বাইন্ড কলা কি না যে টিআরএন রাখা এন ফর্মাইল লেখি এন ফর্মাইল মিথুনিন এই যে কে এন ফরমাইল মিথুনিন উইথ আর্ এফ উ আইএফ টু সহ আসি পি সাইড্র বাইন্ড কলা

হাইড্ৰোলাইচিছ হ'ব জি টিপি হাইড্ৰাইচ হ'ব তাৰমানে যি আইফ টু হেল্প কৰিব ক' হাইড্ৰোলাইচিছ কৰিব আই এফ টুটাই ক'ম কৰিব ন জি টি পি কু হাইড্ৰাইচিছ কৰি দিব মানে জি টি পি কোন জি ডিপি কৰি দিব জি ডিপি কৰি দিব কাৰণ গোটেই ফষ্ট পেড দৰকাৰ জি ড পি কৰি দি আই এফ ৱানটাই ৰিজ হৈ যাব এই আই এফান থাকে ৰিলিজ হৈ যাব আইফানটি ৰিজ হৈ কাই

এই যে ট্ৰাঞ্চলেচন কমপ্লেক্স ৰো আমাক ক' কলে না ছেভেণ্ট এছ ইনিেচন কমপ্লেক্স এইটো কৈছিলে থাৰ্টি এছ ইচিয়েচন কমপ্লেক্স এইটো ক'লে ছেভেণ্টি এছ ইিয়েচন কমপ্লেক্স ছেভেণ্টি ইনিেচন কমপ্লেক্স ছেভেণ্টি এছ ইিয়েচন কমপ্লেক্স ক্লৰ হ'ল এতিয়া আমাৰ চৰলা ক' ইচিয়েচন চৰলা এতি ক্লিয়াৰ ইনি আমাৰ এতিয়া চৰলা তাৰপৰা দেখ

তো মন মানে হচ্ছে এর কিছু রোল নাই কি আমার এটি লার্জ সব ইউনিট বাইন কর ই সাইড্র বাইন্ড করবে পি সাইড রে বাইন কে এ সাইড বাইন্ড করি তো ইএফ টা কোন করিব না এই যে জিডিপি টিইউ জিডিপি বা ইএফ টিউ জি ডিপি ইএফ কো কনভার্ট কর করে দেবো কি না পুঁ টা জিটিপিটা উটে চার্জ টিআর পুঁ আসব তো আনিগা পুঁ আনারাপটা সনভর্ট তা রেডি কর দেনা কি রেডি করলাম না ইএফ টিএসটা রেড করেদেলা কাহ কু ইএ জিডিপি থিলা ডিপি তো জিটিপি কর দেলা

तो इफ जि पड़े थे सीए कसिक बैंड कर तो इफ् जि कौन कर पे बैंड कर ट्रांस लोकेशन कर तो एफ बैंड कर कौट ना य पोजिशन आस बैंड कर एफ जि आसिक कौट बैंड कला ना ए सैड्रे आस बैंड कर सैड बैंड कर तो ये कुछ कर निकाल निकाल यहाँ से निकल तो सीए

তাপর ফর্দর দেখ আসি বর্তমানে পৌঁছলা বর্তমানে এটি যে খালি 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 আমি কোম করলে না পুঁ আসিলা কিন্তু আমি ইএফ টিউ কে আসি ইএফ টু জিটিপি লা তো ইএফ টু জিটিপি কোম করব না আছে টিআরএন নিয়েক আসি বাইন্ড তো গোটে টিআরএন বাইন্ড পুঁ ইয়ে না যে জিটিপি লা জি জিটিপি হয়ে যাব তো জিটিপি হেলাপরে ইয়ে হচ্ছে আমার সেপারেট হয়ে যাব কে সেপারেট হয়ে যাবি ইএফ সেপারেট হয়ে

কিন্তু এই সাইডৰ যো রা ই সাইড সেটা কুয়ারে সেটা রিলিজ হয়ে যাব কিন্তু রিলিজ হয়ে যাব তো ইএফ ই এফ জি না এটি বাইন্ড কলা এখন সি কলা মানে এটি থিলা এ সাইড যে এ পি সাইড আলা পি সাইড ই সাইড আলা ই সাইড ৰিলিজ তো ই হ'জি পুঁ কোম না আমার দেখ ফর্দর কন হব না ইয়ে রিজ পট। ইয়ে এপট রিলিজ হল বর্তমানে না মানে

খালি আৰ্ এফ ওৱান আৰ্ এফ ৱান সৈতে আৰ্ এফ টু বি আন কিন্তু আৰ্ এফ ওৱানে জি জিকেঞ্চ যোন ৰজ কৰি দিব আ প্লছ আু দুইটাই আছে বাইণ্ড কৰিব যা দ্বাৰা ক' কৰিব ন পলিপেপটাৰটাই আমাৰ চেপাৰেট হৈ যাব কণ কৰিব পুনি এই যে আফ টু কণ থাকি আৰ্ এফ টুৰে ক' হ'ব ন জি হাইড্ৰাইচিছ হ'ব যদি জি টি বাইণ্ড কৰে জি ডিপি হৈ যাব জি ডিপি হ'লে বা আ এফ টুটাই চেপাৰেট হৈ যাব হেল तो आर एफ टू सेपरेट है देख आम थार्ड पढ़े आर आर एफ पढ़ते तो आर आर एफ पढ़ते दुटा जगह सेपरेट एफ आर एफ टू दु जो सेपरेट है तो आर आर एफ जो पढ़ते सीटा आउट बैंड करना ए सैड्रे बैंड कर ए सैड्रे बैंड कर कौट आर आर एफ्टा ए सैड बैंड कर प्लस क्या सहित आइंड कर आम पढ़ते इलंगेसन फैक्टर জি সৈতে বাইণ্ড কৰিবেশৰ জি ৰ কাম ক'ম থাকে ট্ৰান্সলকেচন কৰিব তা মানে যেতিবা আ ফেক্টৰটা সেই বাইণ্ড কলা ই এফ জি আইণ্ড কৰিবেট কৰি দিব তাৰমানে ক' হ'ব ন যদি আমাৰ যি যা থাৰ এফা যি অঁ এ চাইড্ৰে অঁ তাক সেই পি চাইড কোনো আচিব মাজেৰে সেইবাবে পি সাইড পি চাইড নি আচিব পি সাইডৰ ঠাই টি আৰ এটা ই চাইড নি আচিব ক্লিয়ৰ হ'ল তোমাক ই চাইড্ৰ একজিট হৈ যাব এত কিএ জিটার হচে আমার ট্রান্সলোকেশন করে যেহেতু এটি আমার মজিকি পলাই আসিলা দেখো দেখো নেক্সট পিকচর নিকচর না দেখ বর্তমানে এটা ভুলি যাও বর্তমান এই জায়গার কিন্তু আর্আরএফ অসব ভুলে যাও যা এসব পড়ে যাচ্ছে এটা এ আছে এই পোজিশন কিন্তু না আর আর্ এফ মানে কেউ আছে আমার পি পোজিসন

ত ইয়ে ক' কৰিব ন গলজিব ভিতৰত যিব মডিকেশ্যন হ'ব প্ৰ'টি মডিফিকেশ্যন হ'ব প্ৰাইমেৰী ষ্টকচ অঁ ট্ৰচিয় হ'ব ট্ৰচিয়াৰ অঁ যা যা মডিফিকেচন দৰকাৰ প্ৰ'টৰ ত' ডিফেণ্ট ডিফেণ্ট মডিফিকেচন কি বাৰিব প্ৰ'টিন মডিফিকেশ্যন কি কল নমৰ গলজিবিঅৰ এতিকি

तब अमरों डाइजेस्टिव ट्रैको पड़े ऐसे लाराम से क्लियर है ना हाँ तब र प्रोटीन सिंथेसी अमरों के किमती प्रोटीन सिंथेसी आराम से अम्मे हो ची परतान डिटेल्स ले पढ़े ले जो र के अम्मे ट्रांसलेशन पढ़े ले क्लियर है ना हम्म तब जो जब दी भी किसी प्रॉब्लम हो हिला अम्मे बुझवा रह তো কমেটরে জনা আর ট্রায়ে কর কি ট্রা কর দেখ মো লাস্ট কোশ্চেন পচারছি তো কোশ্চেন হচ্ছে আমার যে তিনটে আমার যে তিনটে ইলঙ্গেসন ফ্যাক্টর রা কোশন হচ্ছে তিনটে ইলঙ্গেসন ফ্যাক্টর রা গোটে হা হচ্ছে ইলঙ্গেসন ফ্যাক্টর পি করছি তারপরে হচ্ছে ইলংগেচন ফেক্টৰ টি এছ ইলংগেচন ফেক্টৰ জি ত' কুৱা এই যি এ বি চি ই বা এই যে ইলংগেচন ফেক্টৰ তিনিটা ভিতৰত ক'ত কাহাৰ কাম ক' ইেচন ফেক্টৰৰ কাম ট্ৰাছলোকেশে জিকঠাক মানে ভিডিঅ' শুনোতে কেতিয়েজ ঠিক ঠাক এন্সাৰ দূ ইফ জি ৰ ফংচন কি কয় ই এফ টি এফ টি ইউ তিনিটা যাক ফংচন আমি পঢ়িলে কিন্তু আমাৰ ফংচন মানে কোচ্চন হ'ল আমাৰ যি ট্ৰাঞ্চলোকেশ্যন কৰিব তাৰমানে যি এ চাইড পি চাইডিব পি চাইডে ই সাইড নি যাব তো কি কৰিব ই এফ টু কৰিব নে ইএ টি এছ কৰে ইফি কৰিব ঠিক অঁ তাৰমানে লাইক চেয়াৰ চব্সক্ৰাইব কৰি ন লাইকসক্ৰাইব কৰ ভিডিঅ'টি চাং মানুহে পহাওঁ ঠিক আছে টেনিগ্ৰামৰ লিংক অঁ টেনিগ্ৰামে জইন হৈ যাওঁ আন নোট আৰামছে টেলিগ্ৰামে মিলি যাব थैंक यू बाय बाय आराम से एनिमेशन आराम से देखो आराम से बुझीपरब ठीक अच्छे